নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সোলাৰ কোম্পানী ফালৰ পৰা ইয়াতে ফিমেল একাউন্টেন্টৰ বিভাগত প্ৰথম পোষ্টটো মুকলি কৰিছে এটা ইয়াৰ কাৰণে টেলি নলেজ থাকিব লাগিব লগতে ইংলিশ কমিউনিকেশন জানিব লাগিব মানে ইংলিশ ল্যাঙ্গুৱেজটো ভালদৰে জনা হ'ব লাগিব সেকেন্ড পোষ্টটো মুকলি কৰিছে মাৰ্কেটিং এক্সিকিউটিভ বিভাগত এটা পোষ্ট ইয়াৰ কাৰণে সায়েন্সত গ্ৰেজুৱেট কৰা কেণ্ডিডেট বিচৰা হৈছে প্লাস কম্পিউটাৰ নলেজ আৰু দুচকীয়া বাহন থাকিব লাগিব তাৰ পিছতে আছে অফিস এসিস্টেন্টৰ বিভাগত এটা পোষ্ট ইয়াৰ কাৰণে 12 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব লগতে দুচকীয়া বাহন থাকিব লাগিব তো যি সকল এই পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় সুপাৰ্থী সকলে এটা দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 7002905447 আনটো হৈছে 8753956325 এই নম্বৰ কেইটাত যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে নম্বৰ কেইটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 17 জুলাই লৈকে পোষ্টসমূহ যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জেৰিকো ফুডছ এণ্ড বেভাৰেজ এলএলপি কো-পিকাৰ of Kempa Reliance তো পোষ্টটো মুকলি কৰা হৈছে ফুড কোম্পানী ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে ইলেক্ট্ৰিকেল টেকনিচিয়ানৰ বিভাগত ইয়াৰ কাৰণে আইটিআই ইলেক্ট্ৰিচিয়ান বিচৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে বোল মোল্ডিং অপাৰেটৰ বিভাগত সেকেন্ড পোষ্টটো মুকলি কৰিছে তাৰ পিছতে আছে ফিলাৰ অপাৰেটৰ তাৰ পিছতে আছে লেভেলাৰ অপাৰেটৰ আৰু সিঙ্ক ৱেব অপাৰেটৰ তো টোটাল 5টা পোষ্ট মুকলি কৰা হৈছে এই ফুড কোম্পানী ফালৰ পৰা জব লোকেশনটো হৈছে সাংসাৰী গুৱাহাটী লোকেশনত পোষ্টসমূহ মুকলি কৰিছে অনলি ক্যান্ডিডেট উইথ এক্সপেৰিয়েন্স ইন বেভাৰেজ ম্যানুফ্যাকচাৰিং উইল বি কনসিডাৰ্ড তো যি সকল ক্যান্ডিডেটৰ বেভাৰেজ ম্যানুফ্যাকচাৰিং কোম্পানীৰ ওপৰত এক্সপেৰিয়েন্স আছে তো সেই সকল ক্যান্ডিডেটে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব তো যি সকল ইছুক প্ৰাৰ্থী সকলে ইন্টাৰেষ্টেড হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 20 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টপচেন সিমেন্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ফ্ৰন্ট ডেস্ক এক্সিকিউটিভ বিভাগত এই পোষ্টৰ কাৰণে অনলি ফিমেল ক্যান্ডিডেট বিচৰা হৈছে তো মহিলা সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব পুৰুষ সকলে আবেদন নকৰিব জব লোকেশনটো হৈছে গুৱাহাটী এমপ্লয়মেন্ট টাইপটো হৈছে ফুল টাইম আপোনালোকে কাম কৰিব লাগিব শিক্ষাগত অৰ্হতা পোষ্টৰ কাৰণে এনি গ্ৰেজুৱেট বিচৰা হৈছে ফ্ৰেছাৰ সকলে আবেদন কৰিব পাৰিব ইয়াতে মেনশন কৰা হৈছে আৰু কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে যি সকলে আগ্ৰহী হয় এই পোষ্টৰ কাৰণে তো তেওঁলোকে কি ৰেসপন্সিবিলিটিজ সমূহ বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 18 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰহি হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে বিজনেছ ডেভেলপমেন্ট এক্সিকিউটিভ বিভাগত জব লোকেশন সমূহ হৈছে জোৱাই শিলং তুৰা আৰু নংপু তো এই কেটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে আৰু এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে এনি ডিসিপ্লিন লোকেল ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্ট মেন্ডেটৰী লোকেল ল্যাঙ্গুৱেজ কোনো জিয়াতে জিকেটা লোকেশন মেনশন কৰা হৈছে
সেই লোকেশ্যনৰ লোকেল লেংগুৱেজটো আপোনালোকে জানিব লাগিব বাধ্যতামূলক ভেলিড টু হুইলাৰ প্ৰিফাৰেড তো যিসকলৰ দুচকীয়া বাহন আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব টু হুইলাৰ লগতে আপোনালোকৰ ভেলিড ড্ৰাইভিং লাইসেন্সো থাকিব লাগিব ইয়াৰ লগতে ষ্ট্ৰং কমিউনিকেশ্যন ইণ্টাৰপাৰ্সনেল এণ্ড মাৰ্কেটিং স্কিল বিচৰা হৈছে এই জবটোৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব ইণ্টাৰভিউ ডেটটো দিয়া হৈছে 18 জুলাই তাৰিখে ইয়াৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব ৰিপৰ্টিং টাইমটো হৈছে 10:30 আপোনালোকে তা পাব লাগিব ৰিপৰ্টিং টাইম আৰু ইণ্টাৰভিউ ষ্টাৰ্ট হ'ব 11 বজাৰ পৰা ইয়াতে ভেন্যুটো দিয়া হৈছে আৰু সেই হস্পিটেল জোৰাবাদ তো ইয়াতে যোনটো ভেন্যু মেনশ্যন কৰা হৈছে ইছুক প্ৰাৰ্থীসকলে যদি জবটোৰ কাৰণে আগ্ৰহী হয় ডেটৰ মতে গৈ ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি ল'ব ইয়াৰ লগতে আপোনালোকে যেতিয়া ইণ্টাৰভিউলৈ যাব কিছুমান ডকুমেন্ট লগত লৈ যাব লাগিব আপডেটেড সিভি বা ৰিজিউম এডুকেশ্যনেল সাৰ্টিফিকেট ইয়াত আপোনালোকৰ শিক্ষাগত অৰ্হতা যেটো বিচৰা হৈছে সেই শিক্ষাগত অৰ্হতাৰ সাৰ্টিফিকেট মাৰ্কশিট সমূহ লৈ যাব আধাৰ কাৰ্ড পেন কাৰ্ড আৰু পাছপোৰ্ট সাইজৰ ফটোগ্ৰাফ তো গুটেই ডকুমেন্টখিনি আপোনালোকে ইণ্টাৰভিউলৈ যেতিয়া যাব লগত লৈ যাব জেৰক্স কপি আৰু অৰিজিনেল দুইখিনি লৈ যাব ইয়াৰ লগতে আপোনালোকে বেনিফিট পাই যাব এট্ৰেক্টিভ স্যালাৰি প্লাস ট্ৰেভেল এলাউন্স প্লাস কেৰিয়াৰ গ্ৰোথ তো জবটো কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে ট্ৰেভেল এলাউন্স প্লাস কেৰিয়াৰ গ্ৰোথ অফাৰ কৰা হ'ব ৰিপৰ্ট ডাইৰেক্টলি এট HR ডিপাৰ্টমেন্ট বাই 10:30 AM তো আপোনালোকে 10:30 ডাইৰেক্টলি HR ডিপাৰ্টমেন্টৰ ৰিপৰ্ট কৰিব লাগিব যিসকল ইন্টাৰেষ্টেড হয় ডেটৰ মতে ইণ্টাৰভিউটো এটেণ্ড কৰি ল'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভিভো ৰংচেং মোবাইল ইণ্ডিয়া প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ৰিটেইলাৰ ৰিলেশনশ্বিপ মেনেজমেন্ট অফিচাৰৰ বিভাগত জব লোকেশ্যনটো হৈছে গুৱাহাটী শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট বিচৰা হৈছে আৰু এক্সপেৰিয়েন্স মিনিমাম 1 বছৰ চেনেল সেলছ FMCD অৰ মোবাইল ফোন ইণ্ডাষ্ট্ৰীৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ৰিক্ৰুইটমেন্টৰ কাৰণে স্কিল বিচাৰিছে ডাটা প্ৰসেসিং এণ্ড এনালিসিস অফিস সফটওয়্যাৰ প্ৰফিচিয়েন্সি ষ্ট্ৰং ইংলিছ আছামিজ এণ্ড হিন্দী কমিউনিকেশ্যন তো এইকেইটা আপোনালোকৰ স্কিল বিচৰা হৈছে তো যিসকল আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 19 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সাৰভা পৰ্টিকো আৰু সাৰভা হোটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে ৰুম বয় বিভাগত হাউসকিপিংৰ কাৰণে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে পাব্লিক এৰিয়া এটেন্ডেন্ট হাউসকিপিং আৰু ইণ্ডিয়া কুক তো হোটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে বহুতে হোটেলৰ পোষ্ট বিচাৰি থাকে যদি আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব জব লোকেশ্যনটো হৈছে ডিব্ৰুগড় লোকেশ্যনৰ কাৰণে মাজতে কোনোবাই কমেন্ট কৰিছিলে জব লাগে তো আপুনি যদি এই ভিডিওটো চাই আছে ডিব্ৰুগড়ৰ এই পোষ্ট কেটাৰ কাৰণে যদি আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব ইয়াতে আপোনালোকৰ ৰেলেভেন্ট এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু ৰেডি টু ৰিলোকেট ইফ নট লোকেল পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা CV খন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু সাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে ইয়াৰ লগতে আপোনালোকে মেনশ্যন কৰি দিব কিমান টকা দৰমহা আপোনালোকে আশা কৰে লাষ্ট ডেট দিয়া হৈছে 18 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অথৰাইজড ডিলাৰ অফ গ্ৰেভাছ কটন লিমিটেড সেলছ এণ্ড সাৰ্ভিস তো পোষ্টটো মুকলি কৰা হৈছে এটা অথৰাইজড ডিলাৰৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে সাৰ্ভিস মেনেজাৰ কোঅৰ্ডিনেটৰ বিভাগত 3টা পোষ্ট সেকেন্ড পোষ্টটো আছে সেলছ এক্সিকিউটিভ বিভাগত 5টা পোষ্ট সাৰ্ভিস ইঞ্জিনিয়াৰ টেকনিচিয়ানৰ বিভাগত আছে 10টা পোষ্ট তাৰ পিছতে আছে MIS এক্সিকিউটিভৰ বিভাগত 3টা পোষ্ট আৰু টেলি অপাৰেটৰ একাউণ্টছৰ বিভাগত আছে 3টা পোষ্ট জব লোকেশ্যন হৈছে গুৱাহাটী ডিব্ৰুগড় শিৱসাগৰ যোৰহাট বৰপেটা আৰু ধুবুৰী তো এইকেইটা লোকেশ্যনত পোষ্ট মুকলি কৰা হৈছে তো ডিব্ৰুগড়ৰ কাৰণে যোনে পোষ্ট বিচাৰিছিলে পুনৰ ডিব্ৰুগড়ৰ লোকেশ্যনত এই পোষ্ট কেইটা মুকলি কৰা হৈছে যদি আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে WhatsAppৰ যোগেৰেও আবেদন কৰিব পাৰিব 600233
4033 এই নম্বৰটোত আপোনালোকে হোৱাটছআপত বায়োডাটা বা CV সেন্ড কৰিও পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সেম আপোনালোকে হোৱাটছআপতো মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 18 জুলাইলৈকে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে দৰিকা হস্পিটেল তেজপুৰত থকা দৰিকা হস্পিটেলৰ ফালৰ পৰা ফ্ৰণ্ট অফিচ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে ফ্ৰেছাৰ এণ্ড এক্সপিৰিয়েন্স বোথ এলিজিবল তো এই পোষ্টটোৰ কাৰণে ফ্ৰেছাৰ কেণ্ডিডেট লগতে যিসকল এক্সপিৰিয়েন্স থকা কেণ্ডিডেট দুইসকলে আবেদন কৰিব পাৰিব ওপেন টু মেল এণ্ড ফিমেল কেণ্ডিডেট পুৰুষ মহিলা দুইসকলে আবেদন কৰিব পাৰিব আৰু স্মাৰ্ট যিজন কেণ্ডিডেটে আবেদন কৰিব তেওঁ স্মাৰ্ট হ'ব লাগিব ৱেল গভৰ্ণমেণ্ট উইথ এক্সেলেন্ট কমিউনিকেশ্যন স্কিল বিচৰা হৈছে তো যিসকল আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটা সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 18 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আকসা ক্লিন এনাৰ্জি প্ৰাইভেট লিমিটেড তো পোষ্টটো মুকলি কৰা হৈছে আকসা ক্লিন এনাৰ্জি প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা ফিল্ড সাৰ্ভিস ইঞ্জিনিয়াৰৰ বিভাগত জব লোকেশনটো হৈছে ধুবুৰী শিৱসাগৰ দেৱগড় ঝাৰখণ্ডত দেৱগড়ত মুকলি কৰিছে আৰু শিলিগুৰি ৱেষ্ট বেংগলত মুকলি কৰা হৈছে তো এইকেইটা লোকেশনত পোষ্টটো মুকলি কৰিছে এই জবটো কৰাৰ বাবদ স্যালাৰি আপোনালোকক দিয়া হ'ব 14 পৰা 16000 টকা ইন হেণ্ড স্যালাৰি পাই যাব শিক্ষাগত অৰ্হতা পোষ্টটোৰ কাৰণে ITI ডিপ্লোমা BE BTech ইলেক্ট্ৰিকেল মেকানিকেল ইলেক্ট্ৰনিক্স এইখিনি আপোনালোকৰ শিক্ষাগত অৰ্হতা বিচৰা হৈছে মাষ্ট ওন এ বাইক এণ্ড বি উইলিং টু ট্ৰেভেল এক্সটেনসিভলি তো পোষ্টটোৰ কাৰণে দুচকীয়া বাহন আপোনালোকৰ থাকিব লাগিব নিজা দুচকীয়া বাহন বিচৰা হৈছে কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে ইনষ্টলেচন কমিশনিং প্ৰিভেন্টিভ এণ্ড কাৰেক্টিভ মেইনটেনেন্স আৰু টেবল সেটিং এণ্ড কাস্টমাৰ সাপোৰ্ট তো এইখিনি আপোনালোকৰ কি ৰেসপন্সিবিলিটিজ বিচৰা হৈছে তো যিসকল আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 20 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 10 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কিস select by lemon tree hotels তো পোষ্টটো মুকলি কৰা হৈছে লেমন ট্ৰি হোটেলৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে এসিস্ট্যান্ট ফাইনেন্স মেনেজাৰৰ বিভাগত সেকেন্ড পোষ্টটো আছে ফাইনেন্স এক্সিকিউটিভ FMB এক্সিকিউটিভ আৰু ফ্ৰণ্ট অফিচ এক্সিকিউটিভ ফ্ৰণ্ট অফিচ এক্সিকিউটিভ পোষ্টৰ কাৰণে 12 বছৰৰ পৰা গ্ৰেজুৱেটলৈকে যিসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব আৰু বাকি কেইটা পোষ্টৰ কাৰণে গ্ৰেজুৱেট ডিপ্লোমা সকলে আবেদন কৰি ল'ব পাৰিব জব লোকেশনটো হৈছে চিৰাং লোকেশনত এই পোষ্টটো মুকলি কৰিছে তো যিসকল আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা CV খন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 18 জুলাইলৈকে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 11 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্লে ষ্টৰী ফালৰ পৰা পোষ্ট মুকলি কৰিছে এডমিন এক্সিকিউটিভ বিভাগত জব লোকেশনটো হৈছে গুৱাহাটী আৰু এই জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 20 পৰা 25000 টকা প্ৰতি মাহে দৰমহা পাই যাব এক্সপিৰিয়েন্স বিচৰা হৈছে 2 পৰা 3 বছৰ যিসকল আগ্ৰহী হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 12 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে উই আৰ হিয়াৰিং সুগুনা ফুডছ কোম্পানী তো পোষ্টটো মুকলি কৰা হৈছে সুগুনা ফুডছ কোম্পানী ফালৰ পৰা টোটেল ভেকেন্সি মুকলি কৰা হৈছে 78 টা ব্ৰাঞ্চ মেনেজাৰৰ বিভাগত 8 টা পোষ্ট মুকলি কৰিছে আৰু এক্সিকিউটিভ টেকনিক্যাল সাৰ্ভিসৰ বিভাগত 70 টা পোষ্ট 70 টা পোষ্ট মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা ব্ৰাঞ্চ মেনেজাৰৰ কাৰণে গ্ৰেজুৱেচন পাছ বিচৰা হৈছে আৰু এক্সিকিউটিভ টেকনিক্যাল সাৰ্ভিসৰ কাৰণে HS পাছৰ পৰা গ্ৰেজুৱেচন পাছ বিচৰা হৈছে লগতে এক্সপিৰিয়েন্স থাকিব লাগিব ব্ৰাঞ্চ মেনেজাৰৰ কাৰণে 2 পৰা 7 বছৰ অলৰেডি ইণ্ডাষ্ট্ৰীৰ ওপৰত আৰু এক্সিকিউটিভ টেকনিক্যাল সাৰ্ভিসৰ কাৰণে 1 পৰা 3 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে পলিটেৰী ইণ্ডাষ্ট্ৰীৰ ওপৰত
Salary as per company standard, company আণ্ডাৰত আপোনালোকক যথেষ্ট পৰিমাণৰ এটা ভাল salary দিয়া হ'ব deserving candidate. Job location সমূহ হৈছে Upper Assam, Lower Assam আৰু Middle Assam. এই তিনিটা অসমত পোষ্ট মুকলি কৰিছে Upper, Lower আৰু Middle Assamত. তো যিসকল আগ্ৰহী হয় এই পোষ্ট কেইটাৰ কাৰণে সুগুনা ফুডছ কোম্পানী আণ্ডাৰত যদি জব কৰিব বিচাৰে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউম সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু আপোনালোকে যেতিয়া মেইলত বায়োডাটা বা ৰিজিউমখন সেন্ড কৰিব তেতিয়া আপোনালোকে সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে দুটাকৈ কন্টাক্ট নম্বৰ মেনশন কৰা হৈছে 8810821100 আনটো হৈছে 8810488837 এই নম্বৰ কেইটাত যোগাযোগ কৰি পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ যেটো অফিচিয়েল নোটিফিকেশন হয় এই নোটিফিকেশন যদি আপোনালোকে চাব বিচাৰে ভিডিওৰ ডেসক্ৰিপচনত লিংক দিয়া থাকিব তাতে আপোনালোকে ক্লিক কৰি ডাইৰেক্ট চাই ল'ব পাৰিব তো ইয়াতে আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াতে অফিচিয়েল নোটিফিকেশনখন আহি যাব এনেদৰে ইয়াতে আপোনালোকে গোটেই জবটোৰ বিষয়ে ভালদৰে চাই ল'ব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ বাবে উপকাৰী হয় ভিডিওটো লাইক কৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নোটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ